নমস্কার, পুনৰ এটি মিনি ব্লগৰ সৈতে মই মনমেয়ে স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেলটিলৈ। আৰু আজি কলপাত কটাৰী লৈ কি কৰিম কমটো পাইছে নিশ্চয়, বলক তেন্তে। এয়া আজি একদম মানে জিভাৰ পানী মাটিত পৰি যোৱাকৈ আমি টেঙা খাম ন দাদা? কি কি টেঙা খাবা কৈ দিয়া, বলক তেন্তে। আজি আমি টেঙা খাওঁ, আমি ৰেডি হ'লোঁ টেঙা খাবলৈ। তেন্তে আমি টেঙা এতিয়া বলক ক'ত খাম কৈ দিয়া? ওপৰত ক'ৰপত আৰু বতৰৰ ফল বতৰত খাব লাগে, সেইকাৰণে আমি বেটিৰ ডিমাণ্ড মতে আমি চটৰ ওপৰলৈ আহি গ'লোঁ। আৰু এতিয়া টেঙা মানে গুচাই মেলি ৰেডি কৰিছোঁ। এইটো হৈছে বগা ৰবাব টেঙা। আৰু মই ভাবোঁ বতৰৰ বস্তু প্ৰত্যেকটোৰে সোৱাদ মানে সৰু ল'ৰা ছোৱালীৰ মুখত দিব লাগে, সেইকাৰণে মই ৰাণীবেটিক দিওঁ, তাই খায়ো পিছে। আৰু এতিয়া এনেকৈ ফুটিয়াই ল'লে মই বেছি ভাল পাওঁ সৰু সৰুকৈ, সেইকাৰণে তেনেকেই কৰি লৈছোঁ। জলকীয়া নিদিওঁ, চাই থাকক। এতিয়া টেঙাখিনি মই জলকীয়া নিদিয়াৰ আগত বেটিক অকণমান দি লৈছোঁ, আৰু বাকী আমি জোনাকী আৰু মই অকণমান জ্বলা খাম। তো একদম পানী মুখত আহি গৈছেগৈ, ভাল লাগিছে। আৰু আজি বহুত দিনৰ মূৰত এটা মিনি ব্লগ আগবঢ়ালোঁ, আশা কৰোঁ ভাল পালে চাই। তেন্তে আজিলৈ আহোঁ বা।